আপোনার লগত মোর কোনো সম্বন্ধ নাই। মই এটা কথাও পাতিব নিবিচাৰো। কিছুমান গুণ্ডাৰ লগ লাগি তাইক মাৰিবলৈ বিচাৰিছে। যদি মই সময়ত গৈ নাপালোহেঁতেন তাইক মাৰি পেলালেহেঁতেন। তেতিয়াহলে আজিৰে পৰা তোমাৰ আৰু মোৰ ৰাস্তা পৃথক। মই কোনোদিনে নুসুধো তুমি ক'ত গৈছা, কিয় গৈছা। রজনীগন্ধা আজির খণ্ডটি উপভোগ করক নিশা 8 বজাত।